নমস্কাৰ প্ৰিয় উন্নয়নবীসকল, অসমীয়া ৰাইফল নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ, য'ত আমি আছামিজ এষ্ট্ৰলজি বিষয়ক বিভিন্ন ভিডিঅ' আলোচনা কৰোঁ। আগতে আজিৰ ভিডিঅ'ত আলোচনা কৰোঁ 14, 15 আৰু 16 জুনত কোনকেইটা ৰাশিৰ প্ৰেম যোগ আৰম্ভ হৈছে আৰু তেওঁলোকৰ প্ৰেমৰ ক্ষেত্ৰত কেনেকুৱা ভাগ্য হ'ব। লগতে অনুৰোধ জনাওঁ যে আমাৰ ভিডিঅ'বিলাক যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এনেধৰণৰ এষ্ট্ৰলজি বিষয়ক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক এতিয়া মূল ভিডিঅ'লৈ আগবাঢ়ো। এই ৰাশিকেইটাৰ আৰ্থিক অৱস্থাও মজবুত হ'ব, লগতে পদোন্নতি হ'ব, সমাজত মান সন্মান বৃদ্ধি হ'ব, পৰিয়ালত সুখ শান্তি আৰু ভাগ্য বৃদ্ধি হ'ব। লগতে যিসকলৰ দাম্পত্য জীৱন অশান্তিময় হৈ আছিল তেওঁলোকৰ আগতকৈ যথেষ্ট সুখ আহিব, অৰ্থাৎ জীৱনসংগীৰ লগত সম্পৰ্ক মধুৰ হ'ব আৰু প্ৰেমিক প্ৰেমিকাসকলৰ প্ৰেম প্ৰণৰ ক্ষেত্ৰত আগতকৈ মৰম বাঢ়িব আৰু তেওঁলোকৰ লগত দীঘলীয়া সময় ব্যতীত হ'ব। মোৰে চাবলৈ গ'লে প্ৰেমৰ ক্ষেত্ৰত প্ৰেমিক প্ৰেমিকাসকল যিসকল অবিবাহিত তেওঁলোকৰ বিবাহৰ পিনেও কথা ঢাল খাব পাৰে, গতিকে আনন্দময় পৰিৱেশ এটা সৃষ্টি হ'ব, চাবলৈ গ'লে আপোনালোকৰ উন্নতিয়ে হ'ব। পৰনিৰ্ভৰকল এই প্ৰেম যুগত প্ৰেমত বিশেষভাৱে ভাগ্যৰ ৰাশিকেইটা হৈছে কৰ্কট, কুম্ভ, সিংহ আৰু বৃশ্চিক ৰাশি। পৰনিৰ্ভৰকল ভিডিঅ'টো যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।